সো নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল হিমাংশু হৃদয়। আৰু আজি সৰস্বতী পূজা প্লাছ গণতন্ত্ৰ দিৱস, তো গণতন্ত্ৰ দিৱস আৰু সৰস্বতী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকক। আৰু ৰাতিপুৱাৰে গণতন্ত্ৰ দিৱস আৰু পালন কৰা হৈ গ'ল, আৰু এতিয়া যিহেতু সৰস্বতী পূজা অলপ ওলাই লৈছোঁ, আৰু যিহেতু পঢ়ি আছোঁ এতিয়াও ইউনিভাৰ্চিটি এখনত, গুৱাহাটী ইউনিভাৰ্চিটিত যিহেতু পঢ়ি আছোঁ এতিয়াও, চ' আপোনালোকক শুভেচ্ছা জনাইছোঁ। আৰু এতিয়া অলপ চলপ পূজা দেখাবলৈ যাম, মানে ইউনিভাৰ্চিটিলৈকে যাম, যাতে অলপ চলপ পূজাও বাৰু চাম ইফাল সিফাল, আৰু ইউনিভাৰ্চিটিনো কেনেকুৱা কি পূজা হয় সেইবিলাক আপোনালোক দেখাবলৈ চেষ্টা কৰিম, কেনেকৈ পতা হয় পূজা। গতিকে পলক এতিয়া, আৰু যিহেতু সৰস্বতী পূজা গতিকে ঘৰতো অলপমান সেৱা কৰোঁ, মানে ধূপ চাকি জ্বলাই সেৱা কৰি লৈছোঁ সৰস্বতী মাক, আশীৰ্বাদ কৰিব আমাক। আৰু যিহেতু অলপ চলপ গানৰো প্ৰেক্টিচ কৰোঁ, গান চানো গাওঁ, তো এইফালে অলপ চলপ সেৱা কৰিছোঁ যাতে ভালকৈ গান চান গাব পাৰোঁ, আশীৰ্বাদ কৰে মায়ে। তো এতিয়া বলক হেল্ল' চলতে হে আবি। বৰ্তমান আহি পালোঁ মই উজ্জ্বলত ঘৰত, সেয়া উজ্জ্বল আছে ইফালে, ইয়ে পৰা ৰেডি হৈ আহিছে আৰু সৰস্বতী পূজা বুলি, ইয়াতে মোৰ স্কুটিখন ইয়াতে থ'ম, আৰু এতিয়া উজ্জ্বলৰ লগত গাড়ীত যাম। চ' আজি যিহেতু 26 জানুৱাৰী, অলপ গাড়ী চাড়ী কম থাকিব বুলি ভাবিছিলোঁ, কিন্তু ক'ত গাড়ী কম থাকিব, সৰস্বতী পূজা যিহেতু, তো গাড়ী জামটো আছেই পূৰা। আৰু এয়া বিবৰা কলেজে সোমাই দিলোঁ, মানে এইফালে অলপ চাই যাব বোলো বাহিৰে বাহিৰে পূজাখন, এয়া বিবৰা কলেজ বাহিৰত মিডিয়া ৰখি আছে, ভিতৰত নোসোমাওঁ কাৰণ ইউনিভাৰ্চিটি কাৰণে দেৰি হৈ যাব, গতিকে এনেই আৰু বাহিৰৰ পৰা আৰু। আৰু এইফালে এয়া দীঘলী পুখুৰী পাৰে পাৰে, এয়া সৰস্বতী পূজা, এইবিলাক মানে এয়া কটন ইউনিভাৰ্চিটি আৰু ভেণ্ডি গাৰ্লছ কলেজৰ এইফালে আহিছোঁ, আৰু এইফালে বহুত ভিৰ হ'ব ইয়াৰ পিছত অলপ পিছত ইয়াতে সৰস্বতী পূজাৰ কাৰণে। চ' ইয়াতে বেছি সময় নৰখোঁ, ইয়াৰ পৰা যাওঁ আৰু ডাইৰেক্ট এয়া গুৱাহাটী ইউনিভাৰ্চিটি আহি পালোঁ, আৰু ডাইৰেক্ট বৰ্তমান আমাৰ ডিপাৰ্টমেণ্টলৈকে যাওঁ। এয়া কম্পিউটাৰ চায়েন্স ডিপাৰ্টমেণ্ট আমাৰ আৰু ইলেক্ট্ৰনিক্স, মানে দুটা ডিপাৰ্টমেণ্ট একেলগে আছে, আৰু পূজা একেবাৰে একদম চিম্পুলকৈ পাতিছে যিহেতু আমাৰ ল'ৰা ছোৱালী কম ইলেক্ট্ৰনিক্স আৰু কম্পিউটাৰ চায়েন্স ডিপাৰ্টমেণ্টৰ। তো জাষ্ট পূজাখন পাতিছে আৰু, ইমান মানে ৰমক জমক কৰা নাই একো, এয়া সৰস্বতী মাহ, তো ইয়াতে সেৱা সেৱা কৰি লওঁ এতিয়া। আৰু ছাৰ বাইদেউ অকল ল'ৰা ছোৱালীখিনি আহিছে আৰু প্ৰায়, প্ৰথমতে আহিলোঁ ডিপাৰ্টমেণ্টত আহি সেৱা সেৱা কৰি ল'লোঁ, এয়া ফলক আছে আৰু এইফালে গোটেইবিলাক আছে আৰু খাই আছোঁ একফালৰ পৰা, আৰু ইয়াতে আৰু এইফালে কৃষ্ণা কৃষ্ণা তোমাৰ কৃষ্ণা কি ক'বা, এয়া একদম সৰস্বতী হৈ আহিছে, নীলা নীলা সৰস্বতী, ল'ৰা নে ছোৱালী নে নীলা নীলা সৰস্বতী হৈ আহিছে। তো পূজা হৈ গ'ল আৰু এইফালে প্ৰসাদ দি আছে, আৰু এয়া প্ৰসাদ, আৰু এইফালে চাওক অলপ ফটো ছেশ্যন চলি আছে আমাৰ, আমাৰ ফটো ছেশ্যন চলি আছে বৰ্তমান এইফালে, এয়া আছে আমাৰ দুৱ, তাৰপিছত এইফালে আছে মাধুৰী, তাৰপিছত আছে মুক্তা। সৰস্বতী পূজা মানে যিহেতু খিচিৰিটো মেইন, গতিকে এয়া খিচিৰি দিব দি আছে পিছফালে বহি আছোঁ। হয় কি ক'ব দাদা, মজা লাগিছে চিনিয়ৰ দাদা পাছত খিচাৰি চিচাৰি খালোঁ, আৰু এয়া বিনয় আহিছে, কি খবৰ বিনয় কেনেকুৱা, এতিয়া ব্লগ চলত দেখাম আৰু কি কৰোঁ ক'ত কি হৈ আছে। তো এয়া গুৱাহাটী ইউনিভাৰ্চিটি মেইন গেট, আৰু এইফালে RCC 1 বয়সস্থলত পূজা চলি আছে, এইখিনিত পূৰা ভিৰ হৈ আছে এইফালে ভিতৰফালে। আৰু এইফালে আহিছোঁ এডুকেশ্যন ডিপাৰ্টমেণ্ট, ইয়াতে মৰুৰি আছে আৰু এয়া তাই লাজ কৰে মানে এনে গুচি গৈছে আগত। প্ৰীতম আহিছে আমাৰ লগত, এয়া প্ৰীতম ভাগ এটা কৰি দিয়া, আৰু বৰ্তমান প্ৰীতমে আমাক প্ৰীতম হোষ্টেলত লৈ যাই আছে। RCC 2 নহয় প্ৰীতম, RCC 2 বয়েজ হোষ্টেল, এইফালে লেফ্ট চাইডে তাত যাই দেখাই আছোঁ অলপ, মানে ইউনিভাৰ্চিটিত একেলগে পূজাখন নহয়, ভাগ ভাগ হোষ্টেল গৈ বেলেগ বেলেগ হয়, ডিপাৰ্টমেণ্টলৈ বেলেগ বেলেগ হয়, গতিকে অলপ দেখাই আছোঁ একফালৰ পৰা। চ' বৰ্তমান আহিছোঁ RCC 2 বয়েজ হোষ্টেল, সেইফালে প্ৰীতম সেইখন হোষ্টেলত থাকে মানে আমাৰ ডিপাৰ্টমেণ্টৰে। আৰু এয়া বহুত ধুনীয়াকৈ সজাইছে, মানে চাৰিওফালে বনাইছে পূজাৰ কাৰণে, পূৰা মেলা মেলা টাইপ লাগি গৈছে। আৰু এয়া সৰস্বতী মা মূৰ্তিটো বহুত ধুনীয়াকৈ বনাইছে মূৰ্তিটো, মানে ইহঁতৰ হোষ্টেলৰ সন্মুখত এখন ফুলনি বাগিচা আছে, তো বাগিচাখনৰ মাজতে পূজাখন পাতিছে, তো সেইকাৰণে বহুত ভাল লাগিছে আৰু বহুত ধুনীয়াকৈ সজাইছেও। এয়া আমাৰ এই প্ৰীতমৰ হোষ্টেল, আৰু বহুত ধুনীয়াকৈ মজাকৈ বনাইছে হোষ্টেলত মানে পূজাখন। আৰু এইটো বাগিচাখন কেতিয়া ৰেডি কৰিছে, মানে আগৰ পৰাই নে নেকি, মালিয়ে 2 মাহমান আগত ৰেডি কৰিছিল, মানে দুমাহ আগৰ পৰা প্ৰিপেৰেশ্যন, দুমাহ আগৰ পৰা প্ৰিপেৰেশ্যন কৰি আছে সৰস্বতী পূজাত, প্ৰায় ডিচেম্বৰমানৰ পৰা মজা। আচলতে এখন হোষ্টেলৰ ল'ৰা ছোৱালী বহুত, ষ্টুডেণ্টো বহুত, সেইকাৰণে চবেই মিলি কিনে বহুত ধুনীয়াকৈ বনাব পাৰিছে, আৰু সঁচাই মানিব লাগিব বহুত ধুনীয়াকৈ বনাইছে জেগাটো। আৰু ইয়াতে এখন চব ফটোৰ কাৰণে বনাইছে, অকলে নবহিবা প্লিজ, মানে কাপোৰ মানে লগৰ লগত বহিব দিছে আৰু।
আর যেহেতু আজি 26 জানুয়ারী হোক গতি বাঁহর খাতিরে আর খুঁটার এনেকে ভারতের মেপখনও বনাইছে। সো সচাই বহুত ধুনকে বনাইছে। আর সো আর দুটা হোস্টেল আছে, RCC 3 আর 87, এনে বহুত হোস্টেল আছে, কিন্তু এই দুটা মাতিছিল তালেকে যাও। আর এইফালে 87 বয়েজ হোস্টেল, ইয়াতে বহুত কিবা কিবি বহুত ধুনকে বনাইছে। এইফালে মাইনা তুমি জুই আমার ফলে আহিবা মাইনা, আর RCC 3 তার আগে লাগিয়েছিল, তো তাতেও তেনকে বনাইছে ফুলনির মাজতে বহুত কিবা কিবি করে ধুনকে বনাইছে। এইবিল ওলোমা দলং কিবা কিবি আসে। আর তারপর নেক্সট এইফালে আলো 89 আর 88 বয়েজ হোস্টেল ফালে, আর ইয়াতেও তেনকে বহুত কিবা কিবি করে কিনে বনাইছে, ধুনকে বনাইছে, মানিব লাগবে। এয়া দলং সলং কিবা কিবি ব্রিজ বনাইছে। সো লড়াখিন কষ্ট করেছে আর আর ইয়া সরস্বতী মা এইফালে বর্তমান আর তারপর গার্লস হোস্টেলের ফলে সন্ধ্যা আইসিল সাউথ কেম্পাসের ফলে, এইফালে বহুত কিবা কিবি বহুত ধুনকে বনাইছে। সো আপনার কি ভালকো দেখাব পাইছো না জানো সরস্বতী পূজা গুয়াহাটি ইউনিভার্সিটির, এনে অলপ সলপ দেখাবলে চেষ্টা করলো আর। সো আজিলে ইমানেই।